প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আজি শোণিতপুৰ লক্ষীমপুৰ ডিব্ৰুগড় যোৰহাট আৰু কাজিৰঙাত ইতিমধ্যে ভোটগ্ৰহণ প্ৰায় সমাপ্ত হওঁ আৰু পুৱাৰে পৰা স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে এইবাৰ ভোট দিবলৈ আৰু ইয়াৰ দেশৰ সাধাৰণ নিৰ্বাচন। এই মুহূৰ্তত আমি আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন অঞ্জন আৰু মই আমি আহি টিংখং বিধানসভা সমষ্টিত উপস্থিত হৈছোঁ। আমাৰ লগত উপস্থিত আছে টিংখং বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক তেখেত অসম চৰকাৰৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া। দাদা নমস্কাৰ জনাইছোঁ। হয়, আপুনিও পুৱাৰে পৰা ঘূৰি আছে, ৰাইজৰ স্বতঃস্ফূৰ্ত যি ভোটদান আপুনি কি ক'ব? হয়, খুব উৎসাহেৰে আমাৰ দেশৰ আটাইতকৈ ডাঙৰ উৎসৱ য'ত সৰ্বসাধাৰণ ৰাইজে ব্যাপক ৰূপত অভিলেখ সংখ্যকভাৱে যোগদান কৰে সেইটো হৈছে নিৰ্বাচন। আৰু আজিৰ এই নিৰ্বাচনত ডিব্ৰুগড় লোকসভা সমষ্টিৰ সকলোবিলাক বিধানসভা সমষ্টিতেই খুব উৎসাহজনকভাৱে ৰাইজে ভোট দিবৰ কাৰণে ওলাই আহিছে, গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিছে। দাদা, যোৱাকালি আপোনাৰ ইয়াতে টিংখং সমষ্টিতে নিশা এটা অপ্ৰীতিকৰ ঘটনা, সেই ঘটনাটো আছিল কেনেধৰণৰ? কোনোবা দুষ্কৃতিকাৰীয়ে কাৰোবাৰ ঘৰৰ ছাগলী গঁৰাল, কাৰোবাৰ ঘৰৰ চাহপাত থোৱা ঘৰ, কোনোবা চালিঘৰ, এনেকুৱা ধৰণে পাঁচজনমান ব্যক্তিৰ ঘৰত অগ্নিসংযোগ কৰিছে। এজন কৃষি বিভাগৰ কৰ্মচাৰী আছিলে, এজন মুখ্যমন্ত্ৰীৰ চি পি টিৰ আৰক্ষীৰ লোক আছিলে, এজন ভি ডি পিৰ সম্পাদক আছিলে। এনেকুৱা ধৰণে কালি ৰাতি গম পাইছোঁ, খুব এইটো বেয়া কথা, এনেকুৱা ধৰণে অশান্তি সৃষ্টি কৰাটো উচিত নহয়। আমি লগে লগে আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিছোঁ যাতে অতি সোনকালে তেখেতসকলক এই দুষ্কৃতিকাৰীক কৰায়ত্ব কৰে। দাদা, মই আপোনাক বিশেষকৈ আপোনাৰ সমষ্টিটোৰ কথা, টিংখাঙৰ কথাই সুধিছোঁ। এই সমষ্টিত আৰু কৰিবলগীয়া কাম কি কি আছে দাদা, আৰু এইবাৰৰ নিৰ্বাচনৰ জৰিয়তে সাংসদগৰাকীৰ পৰা আপুনি কি আশা কৰিব? হয়, যোৱা 14 চন আৰু 16 চন এই দুটা চনৰ পৰাই টিংখাং সমষ্টিৰ ব্যাপক উন্নয়ন আৰু পৰিৱৰ্তন সম্ভৱ হৈ উঠিল। কাৰণ বিগত দিনবিলাকত বহু এনেকুৱা ঠাই আছিলে যিবিলাক আনৰিচেবল আছিলে, আনটাচেবল আছিলে, যাতায়াত যোগাযোগ ইলেক্ট্ৰিচিটি এইবিলাক নাছিলেই। প্ৰায় 300খনমান গাঁও আছিলে, প্ৰায় 200খনতে ইলেক্ট্ৰিচিটি নাছিল, চাহ বাগিচা অঞ্চলতো ইলেক্ট্ৰিচিটি নাছিল, যোগাযোগ যাতায়াত অতি তথৈবচ অৱস্থাত আছিল। গতিকে একেবাৰে নতুনকৈ আমি আৰম্ভ কৰিছিলোঁ এই সমষ্টিটো উন্নয়নৰ কাম কাজ, আৰু তাৰ কাৰণে আজি জনসাধাৰণ যথেষ্ট উৎফুল্লিত আৰু সেইকাৰণে ব্যাপক ৰূপত জনসাধাৰণ আগবাঢ়ি আহিছে মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে শাসনত অধিষ্ঠিত কৰিবৰ কাৰণে। আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ থকা অৱস্থাত যেনেধৰণে উন্নয়ন সাধন কৰি থৈ গ'ল, এটা ড্ৰেষ্টিক চেঞ্জেছ আনিবৰ কাৰণে সক্ষম হ'ল, য'ত ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰা স্বাস্থ্যৰ পৰা সকলো ব্যৱসায় বাণিজ্য সকলোবিলাক আজি নতুন এটা চিন্তাৰে ৰাইজে আগুৱাই যাবৰ কাৰণে সক্ষম হৈছে। আৰু সেইকাৰণে আপুনি আজি দেখিছে যিমান আপুনি চেণ্টাৰ হয়তো ঘূৰিছে, ময়ো ঘূৰিছোঁ, গোটেই টেবুলবিলাকত ব্যাপক ৰূপত ৰাইজৰ সমাগম বিজেপি দলৰ টেবুলসমূহত, আৰু বাকী কংগ্ৰেছৰ টেবুলতো একেবাৰে নিশকটীয়া অৱস্থা। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। হয়, এয়া আছিলে আমাৰ অসম চৰকাৰৰ মন্ত্ৰী তথা ইয়াৰ স্থানীয় বিধায়ক বিমল বৰা ডাঙৰীয়া। তেখেতে কৈছে 2014 চনত যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী হৈছিলে, তাৰ পৰৱৰ্তী সময়ত যেতিয়া বিমল বৰা ডাঙৰীয়াই বিধায়ক হৈছিলে বা মন্ত্ৰী হ'ল এতিয়া, গতিকে ইয়াৰ পিছত যথেষ্টখিনি উন্নয়নমূলক কাম টিংখং সমষ্টিত হৈছে বুলি কৈছে, আৰু অনাগত দিনত আৰু যথেষ্ট উন্নয়ন কৰিবলগীয়া আছে, সেইখিনিও কৰিব বুলি তেখেতে আশা প্ৰকাশ কৰিছে।